বাইদেউৰ খং উঠিছে। বাইদেউৰ ইমানেই খং উঠিছে যে ৰোগীৰ আত্মীয়লৈ এখন টুল মাৰি পঠিয়ালে এইগৰাকী চিকিৎসকে। এই দৃশ্য নাওবৈচাৰ গৰচিকা গ্ৰাম্য চিকিৎসালয়ৰ। এটি কণমানিক ডাক্তৰ মমতাজ যাদৱৰ কাষলৈ লৈ যোৱা হৈছিল পেটৰ ৰোগত ভুগি থকাৰ বাবে। কিন্তু বাইদেউৱে ক'লে যে ৰোগীক তেওঁ পৰীক্ষা নকৰে কাৰণ ৰোগীৰ আত্মীয়ই পৰিধান কৰা নাই মাস্ক। কথা কটাকটি ইমানেই পালেগৈ যে চিকিৎসক মমতাজ যাদৱে ৰোগীৰ আত্মীয়লৈ এইদৰেই টোল এখন মাৰি পঠিয়াবলগীয়া হ'ল। চিকিৎসকগৰাকীৰ এই কাণ্ডই যথেষ্ট চৰ্চাৰ সৃষ্টি কৰিছে নাওবৈচাৰ গৰচিকাত। আৰু এইবাৰ শুনক ৰোগীৰ আত্মীয়ইনো কি কয়। মই যেতিয়া ডক্টৰৰ ওচৰত গৈছোঁ তেতিয়া ডক্টৰে টিভি চাই আছে, মোবাইলত ফিল্ম চাই আছে। তেতিয়া এই মোৰ দৰ্জাটো বন্ধ নকৰিলোঁ, এইটোৱে মোৰ ভুল যে আহিয়ে বাইদেউৰ ওচৰলৈ গ'লোঁ। ছোৱালীজনী পঠিয়ালোঁ, মই ওচৰলৈ যোৱা নাই, ছোৱালীজনী পঠিয়াইছোঁ। তেতিয়া কি বাইদেউ কৈছে দৰ্জা বন্ধ কৰা নাই, বজাৰলৈ আহিছিলোঁ। তেতিয়া মই বাইদেউ কোৱাৰ কাৰণে মই দৰ্জাটো হ'ব, দৰ্জাটো বন্ধ কৰি দিম বুলি বন্ধ কৰি আছোঁ, দৰ্জাটো মুখতে আছোঁ মই। তেতিয়া বাইদেৱে কৈছে কি কিবা বজাৰ কৰি লোৱা আছে নেকি তোমাৰ বাইদেউ। মই কৈছোঁ কেনেকৈ আহিব লাগিব বাইদেউ, মাছ চাছ পিন্ধা নাই। মই কৈছোঁ মইতো আপোনাৰ ওচৰত যোৱা নাই, মাছ পিন্ধিছে ফেশ্বনে পিন্ধিছে, যিটো বেমাৰ হৈছে তাক পিন্ধিব দিছোঁ, তাই ওচৰত গৈছে। এইবোৰ কৈছে কি মই বেমাৰ নাচাওঁ তহঁতক। কি হ'ল বাইদেউ, এই বেড বিষ হৈ আছে ছোৱালীজনী, অকণমান চাই দে। নাই মই নাচাওঁ, তহঁতে বজাৰ কৰিব আহিছ, আলহী খাবলৈ আহিছ, এনেকৈ কয়। এই উঠিলে আৰু উঠি পিনি মোক ঘূৰিয়াব ধৰিছে। মই কৈছোঁ বাইদেউ ইমান হওক, আপুনি যে কম কৰি মোক কৈছে কি হ'লনো। নাই তহঁতক নাচাওঁ, ওলাই যা ওলাই যা। লখিমপুৰৰ পৰা নিতুল বৰা, ৰিপৰ্ট দ্য নিউজ প্লাছ।